মোক কোৱা নাছিলো কালি মোক নুসুধাকৈ চাৰ এডালৰ কথা নাপাতিবি বুলি পাহৰি গলি আৰু ছেকেণ্ড কিবা পাইছিলানে এনেই লেংমাৰি পাছ কৰিছা কালি আপুনি মোক মেছৰ ভাড়া আৰু খোৱাৰ খৰচ আদিৰ কথা কোৱাৰ পৰা মোৰ বৰ চিন্তা লাগি আছিলে পল্দা খং নকৰিব আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।